নমস্কাৰ পোনপ্ৰথমে আপোনালোক সকলোলৈকে সত্তৰতম স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমি এতিয়া পতাকা উত্তোলন কৰিবলৈ যাম। মোৰ অকণমানি খুব ৰেডি হৈ আছে, ৰাষ্ট্ৰীয় সংগীত গাই ওচৰৰ স্কুল এখনলৈ যাম। ইয়াতে ঘৰৰ পৰা বেছি দূৰ নহয়, ঘৰৰ মুখতে, তাতে আমি যাম এতিয়া। এয়া আমি স্কুল আহি পালোহি। এতিয়া স্কুলত পতাকা উত্তোলনৰ কাৰণে প্ৰস্তুতি চলাই আছে। ইয়াত সকলো আহি অলৰেডি উপস্থিত হৈছেহি, ওচৰৰ মানুহ আৰু ল'ৰা ছোৱালীসকল, স্কুলৰ ছাত্ৰ ছাত্ৰীসকল। তুমি দিবা নেকি? যোৱা যোৱা আকৌ। আমাৰ পতাকা উত্তোলনৰ টাইম হৈছে আৰু এয়া প্ৰস্তুতি হ'ল আৰু এতিয়া। এতিয়া পতাকা উত্তোলন কৰিব আমাৰ এইখন স্কুলৰ ছেক্ৰেটৰী, প্ৰাক্তন ছেক্ৰেটৰী আৰু বৰ্তমানৰ ছেক্ৰেটৰী দুয়োগৰাকীয়ে কৰিছে পতাকা উত্তোলন। পতাকা উত্তোলনৰ কাৰ্যসূচী শেষ হোৱাৰ পাছত এয়া ওচৰৰে বৰমা এগৰাকীয়ে ছাত্ৰ ছাত্ৰীসকলক দুৱাষাৰ কৈছে স্বাধীনতা দিৱস উপলক্ষে। লগতে ছাত্ৰ ছাত্ৰীসকলৰ বাবে কিছুমান কাৰ্যসূচী ৰাখিছিলে স্কুলখনত, যেনে কবিতা আবৃত্তি, দেশভক্তিমূলক গীত, এনেকৈও সকলোৱে পৰিৱেশন কৰি তাকে দেখুৱালে। পূজা কৰি আহিছে আকৌ, আজি সোমবাৰ যে, আজি সোমবাৰ পূজা কৰি আহিছে।
শেষত মোৰ ধুন মানুহকো এটা কবিতা আবৃত্তি কৰিবলৈ ক'লে, সিও এটা কবিতা আবৃত্তি কৰিলে আজি ফাৰ্ষ্ট টাইমৰ বাবে। আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ।